আজি মুক্তি নাপায় শ্রী রঘুপতিয়ে নিম্ন আদালতে 15 জুলাই সময়সীমা বান্ধি দিছিল সোমবারে গোচৰ অন্তিম শুনানি সোমবারৰ পাছতহে মুক্তি সন্দৰ্ভত লোৱা হ'ব সিদ্ধান্ত উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ প্ৰযোজক শৈলেন শৰ্মা পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ আজি মুক্তি নাপায় শ্রী রঘুপতিয়ে নিম্ন আদালতে 15 জুলাই সময়সীমা বান্ধি দিছিল সোমবারে গোচৰ অন্তিম শুনানি সোমবারৰ পাছতহে মুক্তি সন্দৰ্ভত লোৱা হ'ব সিদ্ধান্ত উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ প্ৰযোজক শৈলেন শৰ্মা পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ আজি মুক্তি নাপায় বহু চৰ্চিত ছবি শ্ৰী ৰঘুপতিয়ে নিম্ন আদালতে 15 জুলাইৰ সময়সীমা বান্ধি দিছিল আৰু সোমবাৰে গোচৰ অন্তিম শুনানি সোমবাৰৰ পাছতহে মুক্তি সন্দৰ্ভত লোৱা হ'ব সিদ্ধান্ত উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ প্ৰযোজক শৈলেন শৰ্মা আৰু সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছিল শ্ৰী ৰঘুপতিৰ বাবে ৰবি শৰ্মা অভিনীত এই ছবিখন কিন্তু মুক্তি নাপায় আজি মুক্তি নাপায় ছবিখনে নিম্ন আদালতে দিছিল 15 দিনৰ সময়সীমা সোমবাৰে গোচৰ অন্তিম শুনানি আৰু তাৰ পিছতে সিদ্ধান্ত লোৱা হ'ব মুক্তি সন্দৰ্ভত আৰু ইতিমধ্যে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে প্ৰযোজক শৈলেন শৰ্মা আৰু আজি মুক্তি নাপায় বহু চৰ্চিত ছবি শ্ৰী ৰঘুপতিয়ে ৰবি শৰ্মা অভিনীত এই ছবিখনে আজি মুক্তি নাপায় নিম্ন আদালতে 15 জুলাই সময়সীমা বান্ধি দিছিল আৰু সোমবাৰে গোচৰ অন্তিম শুনানি সোমবাৰৰ পাছতহে মুক্তি সন্দৰ্ভত লোৱা হ'ব সিদ্ধান্ত উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে ইতিমধ্যে প্ৰযোজক শৈলেন শৰ্মা আৰু সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছিল এই ছবিখনৰ বাবে কিন্তু আজি মুক্তি নাপায় শ্ৰী ৰঘুপতিয়ে এই সন্দৰ্ভত অধিক জানিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ কাৰ্যবাহী সম্পাদক ছায়ামণি ভূঞাৰ সৈতে ছায়ামণি ভূঞা সকলোৰে বাবে এটা আচলতে দুঃখবৰ আজি মুক্তি লাভ নকৰে শ্ৰী ৰঘুপতিয়ে সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছিল এই ছবিখনৰ বাবে আৰু অধিক এই সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছোঁ হয় ঋতুপৰ্ণা ইতিমধ্যে গুৱাহাটী নিম্ন আদালতে 15 জুলাইলৈকে গোচৰৰ স্থগিতাদেশ ৰাখিছিলে কাৰণ এটা বিশেষ কাৰণে এই ছবিখনৰ দুজন প্ৰডিউচাৰৰ মাজত ইয়াত প্ৰথম পৰ্যায়ত প্ৰাৰম্ভিক পৰ্যায়ত বা প্ৰযোজকে এই গোটেই ছবিখন প্ৰযোজনা কৰিছিল সেই ছবিখনৰ প্ৰযোজকজনে ছবিখনৰ মুক্তিত প্ৰযোজক যিহেতু এতিয়া শৈলেন শৰ্মা বুলি অন্য এজন ব্যক্তি প্ৰযোজক হিচাপে আছে আৰু শৈলেন শৰ্মাৰ নামতে ইতিমধ্যে চেঞ্চৰ বৰ্ডেও তেওঁলোকে চাৰ্টিফিকেট দিছে হলত চলাব পাৰিব বুলি তেওঁ শৈলেন শৰ্মাৰ নামত চাৰ্টিফিকেট প্ৰেৰণ কৰা হৈছে কিন্তু তাৰ পাছতো ছবিখনৰ প্ৰিমিয়াৰৰ দিন ঘোষণা কৰাৰ পাছতেই পূৰ্ৱৱৰ্তী যিগৰাকী প্ৰডিউচাৰ বা প্ৰযোজকে এই ছবিখনত ধন বিনিয়োগ কৰিছিল তেওঁ আদালতৰ দ্বাৰস্থ হয় আৰু নিম্ন আদালতে এই ছবিখনৰ মুক্তিৰ দিন 15 জুলাইলৈকে পিছুৱাই দিয়া স্থগিতাদেশ জাৰি কৰিছে কিন্তু পৰৱৰ্তী শুনানি 16 জুলাইত ইতিমধ্যে প্ৰযোজক ছবিখনৰ ৰবি শৰ্মা অভিনীত ছবিখনৰ প্ৰযোজক শৈলেন শৰ্মাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়েহে এই বিষয়টো সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব জুলাই 15 তাৰিখলৈকে স্থগিতাদেশ থাকিব নে এই স্থগিতাদেশ উঠি যাব আজিৰ পৰা কিন্তু এটা কথা নিশ্চিত হ'ল যে আজিৰ পৰা আদালতৰ হস্তক্ষেপত আজিৰ পৰা মুক্তি পাবলগীয়া হ'লে শ্ৰী ৰঘুপতি আজিৰ পৰা চলাব পৰা নাযাব কিছু আইনী জটিলতাৰ বাবে কণ্টেক্ট সময়ৰ পাছতে শৈলেন শৰ্মা ছবিখনৰ প্ৰযোজক তেখেতৰ ভাষ্য আমি আপোনাৰ নিউজ এপৰ দৰ্শকক দেখুৱাবলৈ সক্ষম হ'ম গোটেই কথাখিনি তেখেতৰ ভাষ্যৰ পৰা পোহৰলৈ আহিব কিন্তু এতিয়া দৰ্শকে কিছু অপেক্ষা কৰিব লাগিব এইটো কথা ক'ব পাৰি যে সোমবাৰে অহা সোমবাৰে যিটো শুনানি হ'ব সেই শুনানিৰ পিছতহে আমি এটা নিশ্চিত তথ্য লাভ কৰিম যে কেতিয়াৰ পৰা শ্ৰী ৰঘুপতিয়ে ছবি হলত দৰ্শকৰ বাবে মুকলি হ'ব আৰু কেতিয়াৰ পৰা চাব পৰা যাব কিন্তু এতিয়া সদ্যহতে ছবিপ্ৰেমীৰ বাবে কিছু দুখবৰ যে শ্ৰী ৰঘুপতি আজিৰ পৰা চাব পৰা নাযাব হলত